Hello guys, welcome back to my YouTube channel. আজি আনবক্সিং কৰি দেখাম আপোনালোকক Vivo y33s বন্ধুসকল আপোনালোকৰ যেটো ভেৰিয়েন্ট আছে 8GB and 128GB ভেৰিয়েন্ট বন্ধুসকল এইটো পূজা অফাৰ চলি আছে বহুত কম দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব কিমান দামত পাৰচেজ কৰিব পাৰিব হেও মই ভিডিওটো শেষৰ ডিটেইলছ সকলো ডিটেইলছ মই কভাৰ কৰিম ভিডিওটো শেষলৈকে চাই থাকক যদিহে আপোনালোকে অসমীয়া এনেধৰণৰ আনবক্সিং ভিডিও চাব বিচাৰে তেনে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব লগতে বন্ধুসকলৰ মাজত শেয়াৰ কৰি দিব বলক ভিডিওটো আমি আৰম্ভ কৰোঁ বেছি দেৰি নকৰোঁ বক্সৰ ভিতৰত কি আছে চাওঁ সকলো ডিটেইলছ কভাৰ কৰিম ভিডিওটো শেষলৈকে বন্ধুসকল চাই থাকক আমি ফাৰ্ষ্টতে বক্সটো ওপেন কৰোঁ ওপেন কৰাৰ পিছতে বক্সৰ ভিতৰত কি দেখা পাওঁ সেই মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বক্সটো ওপেন কৰাৰ পিছতে বন্ধুসকল ফাৰ্ষ্টতে আমি দেখা পাওঁ সৰু এটা বক্স এনেধৰণে আৰু ইয়াৰ পিছতে আমি দেখা পাওঁ ডকুমেণ্টেশ্যন যিখিনি আমি সাধাৰণতে নপঢ়োঁ সেইখিনি আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে দেখা পাওঁ ট্ৰান্সপেৰেণ্ট কভাৰ ডিচেণ্ট কোৱালিটি কভাৰ গতিকে এইটো আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে আমি দেখা পাওঁ বন্ধুসকল মোবাইলটো ছাইডত ৰাখি দিম আৰু বক্সৰ ভিতৰত কি পাম আমি সেই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইখিনি IMEI নাম্বাৰখিনি গতিকে এইটো আমি ছাইডত ৰাখি দিছোঁ ইয়াৰ পিছতে আপোনালোকক দেখা পাওঁ ৱাও নাইচ বক্সৰ ভিতৰত আমি ফাৰ্ষ্টতেই দেখা পাইছোঁ এডাল হেডফোন আচলতে আজিকালি হেডফোন প্ৰভাইড নকৰে বাট আমি হেডফোন দেখা পাইছোঁ ইয়াতে এইটো 3.5 হেডফোন গতিকে ভালেই লাগিছে দেখা পাই ভাল মানে বহুত সাধাৰণতে দেখা পোৱা নাযায় ঠিক আছে এইটো আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে দেখা পাইছোঁ চিম ইজেক্টৰ পিন আৰু দেখা পাইছোঁ USB Type-C ডাটা কেবল আৰু এইটো পাৱাৰ এডাপ্টাৰ বন্ধুসকল এইটো 18 ওৱাট পাৱাৰ এডাপ্টাৰ হয় গতিকে এইটো ফাষ্ট চাৰ্জাৰে হ'ব এইটো আমি ছাইডত ৰাখিলোঁ গতিকে বক্সৰ ভিতৰত আৰু একো প্ৰভাইড কৰা নাই এইখিনি আমি ছাইডত ৰাখিলোঁ ইয়াৰ পিছতে আহোঁ বন্ধুসকল মোবাইলটো এনেকৈ পলিথিন ৰেপিঙত আহে এইটো ৰিমুভ কৰিলোঁ আৰু ৰিমুভ কৰাৰ পিছতে মই আপোনালোকক দেখাম বন্ধুসকল মোবাইলটো ৰিয়েলি নাইচ লুক গ্লাছ ফিনিছত আছে বন্ধুসকল মোবাইলটো গতিকে খুব ধুনীয়া লুক আৰু কিমান দামত পাৰচেজ কৰিব পাৰিব বন্ধুসকল মই আপোনালোকক সেও জনাম গতিকে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব যদি আপোনালোকে এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে বন্ধুসকল ভিডিওটো চাই কেনে লাগিছে সেও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু মোবাইলটো আপোনালোকে বহুত কম দামত পাৰচেজ কৰিব পাৰিব কিমান দামত পাৰচেজ কৰিব পাৰিব বন্ধুসকল মই আপোনালোকক সেও জনাম মই অন কৰাৰ লগে লগে ফাৰ্ষ্টতে দেখা পাইছোঁ Vivo লগোটো ঠিক আছে বন্ধুসকল বক্সটো এইটো বক্সৰ ভিতৰত ডিটেইলছ আৰু কিছুমান লিখা আছে ইয়াতে আমি দেখা পাইছোঁ y33s আৰু ইয়াতে Vivo আছে আৰু ব্ৰেণ্ড নেমটো ইয়াতো আমি Vivo দেখা পাওঁ আৰু বক্সটো যদি আমি ছাইডত চাওঁ বন্ধুসকল y33s বক্সটো মডেল নেমটো লিখা আছে আৰু এইফালে লিখা আছে ব্ৰেণ্ড নেমটো আৰু বক্সৰ ওপৰত MRP কিমান প্ৰিণ্ট আছে মই আপোনালোকক সেও দেখাব চেষ্টা কৰিম বক্সৰ ওপৰত বন্ধুসকল ইয়াতে MRP আছে 21,999 rupees কিন্তু আপোনালোকে ইয়াৰ পৰা অলমষ্ট 40% ডিছকাউণ্টত আপোনালোকে এইটো মডেল পাৰচেজ কৰিব পাৰিব বন্ধুসকল ভিডিওটো শেষলৈ চাই থাকক কিমান দামত পাৰচেজ কৰিব পাৰিব মই ডিটেইলছত জনাম গতিকে ভিডিওটো আপোনালোকে কণ্টিনিউ শেষলৈকে চাই থাকক বন্ধুসকল ফোনটো অন কৰাৰ লগে লগে আমি দেখা পাওঁ সেনেকৈ হেল্ল' আৰু ষ্টাৰ্ট এনেকৈ আহে আৰু বেক চাইডটো মই অলৰেডি আপোনালোকক দেখাইছোঁ ট্ৰিপল কেমেৰা ছেটআপ আছে আৰু ইয়াতে Vivo ব্ৰেণ্ড নেম আছে বেক চাইডটো গ্লাছ ফিনিছত আছে নাইচ লুক বন্ধুসকল কিমান দামত পাৰচেজ কৰিব পাৰিব ডিটেইলছত জনাম গতিকে ভিডিওটো চাই থাকক আৰু চেনেলটোত যদি নতুনকৈ আপোনালোকে আহিছে তেনেহ'লে যিসকল নতুনকৈ চাই আছে যদি আপোনালোকে ভিডিওটো চাই ভাল লাগিছে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে বন্ধুসকল মই ফোনটো ছেটআপ কৰি ল'ম ছেটআপ কৰাৰ পিছতে ডিটেইলছখিনি মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম বন্ধুসকল ফোনটো ছেটআপ কৰাৰ পিছতে আমি হোম পেজটো এনেধৰণে দেখা পাওঁ হোম পেজটো মই দেখাওঁ এইটো ব্লেক ফিনিছত অলপ হোম পেজটো দেখা পাওঁ এতিয়া ফ্ৰী ইনষ্টল কিছুমান এপ আহে যিখিনি আপোনালোকে ইউজ নকৰে সেইখিনি এপ আপোনালোকে আনষ্টলো কৰিব পাৰিব বন্ধুসকল ফ্ৰী ইনষ্টল বহুতখিনি এপ আহে গতিকে আপোনালোকে যিখিনি ইউজ নকৰে আনষ্টল কৰি দিব ফোনটো বেক কেমেৰা হৈছে বন্ধুসকল 50 মেগাপিক্সেল বেক কেমেৰাৰ লগতে যিটা ছেকেণ্ডেৰী কেমেৰা আহে এটা 2 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল বেক কেমেৰা হয় আৰু ইয়াতে আমি দেখা পাইছোঁ Vivo ব্ৰেণ্ড নেমটো আৰু বেক চাইডটো হয়তো আপোনালোকে দেখা পাইছে গ্লাছ টাইপ ফিনিচিং আহিছে আৰু মই যিটো ফোনেদি মই ৰেকৰ্ডিং কৰি আছোঁ সেইটো আপোনালোকে দেখা পাইছে ঠিক আছে এনেকুৱাই আৰু ফোনটো ৰাইট চাইডত যদি আমি বন্ধুসকল চাওঁ ইয়াতে আমি দেখা পাওঁ ভলিউম আপ এণ্ড ভলিউম মাইনাছ লগতে পাৱাৰ বটমৰ সৈতে ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰো আমি ইয়াতে দেখা পাওঁ আৰু ইয়াৰ পিছত আমি ফোনটোৰ তলত যদি চাওঁ প্ৰাইমাৰী স্পীকাৰ আৰু USB Type-C পইণ্ট প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক আৰু যদি ফোনটো লেফ্ট চাইডত চাওঁ বন্ধুসকল আমি একো দেখা নাপাওঁ আৰু ফোনটো হেডত যদি চাওঁ ইয়াতে চিম এখন আমি দেখা পাওঁ ইয়াতে দুখন চিম এণ্ড এখন মেমৰি কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰিব আৰু ফোনটো বন্ধুসকল যিটো আজি মই আপোনালোকক আনবক্সিং কৰি দেখাইছোঁ এইটো 8GB and 128GB ইয়াতে দেখা পাইছে হয়তো বক্সৰ ওপৰত মেনশ্যন কৰি ৰাখিছে Vivoয়ে গতিকে খুব ধুনীয়া এটা মডেল আৰু বহুত কম দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব গতিকে মই দামটো কৈ দিছোঁ আপোনালোকে কিমান দামত পাৰচেজ কৰিব পাৰিব নৰ্মেলি ইয়াৰে দাম হয় 19,000 কিন্তু এতিয়া
আপোনালোকে পাৰচেজ কৰিব পাৰিব বন্ধুসকল অনলি 17,000 বন্ধুসকল যদিহে আপোনালোকে গুৱাহাটীৰ হয় মোৰ পৰা পাৰচেজ কৰিব পাৰিব সেম ডে ডেলিভাৰী পাব 17,000 rupees আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব আপোনালোকে অনলাইন চেক কৰক এটাও 19,000 rupees অনলাইন পাৰচেজ আছে কিন্তু মোৰ পৰা আপোনালোকে 17,000 rupeesত পাৰচেজ কৰিব পাৰিব গতিকে ডেসক্ৰিপচনত মোৰ নাম্বাৰ আছে ডিটেইলছ কন্টেক্ট কৰক আৰু মোৰ পৰা পাৰচেজ কৰক 17,000 বন্ধুসকল ফোনটো এইখিনি এখন নৰ্মেল এটা ডিটেইলছ মই আপোনালোকক ক'লো কিন্তু ফোনটো স্ক্ৰীন সাইজ যদি মই আপোনালোকক ক'ব যাওঁ 6.58 ইঞ্চ ফুল HD প্লাছ ডিসপ্লে গতিকে ইয়াৰ লগতে মই আপোনালোকক ফ্ৰণ্ট কেমেৰাৰ কথা যদি ক'ব যাওঁ ফোনটো ফ্ৰণ্ট কেমেৰা হয় 16 MP ফ্ৰণ্ট কেমেৰা গতিকে বেক কেমেৰা 50 মেগাপিক্সেল আৰু ফ্ৰণ্ট কেমেৰা 60 মেগাপিক্সেলৰ হৈতে ফোনটো ভিভোৱে লঞ্চ কৰিছে গতিকে আপোনালোকে খুব ধুনীয়াকৈ কমফৰ্টেবলি আপোনালোকে PUBG এণ্ড ফ্ৰী ফায়াৰ গেমো ইয়াতে আপোনালোকে ইউজ কৰিব পাৰিব গতিকে ইয়াতে প্ৰচেছৰ ইউজ কৰিছে বন্ধুসকল MediaTek Helio G80 প্ৰচেছৰো ইয়াতে ইউজ কৰা হৈছে আৰু ইয়াতে আপোনালোকৰ ভিভো লগতে ইয়াতে প্ৰভাইড কৰিছে 5000 mAh বেটাৰী বন্ধুসকল ফোনটো বেছিক ডিটেইল স্ক্ৰীন যেটো বেছিক ডিটেইলছ হৈছে মই ভিডিওখিনি বনাওঁ আৰু ইয়াৰ পিছতে মই আপোনালোকৰ সেটিংছত যে কিছু ডিটেইলছ ক'বলৈ চেষ্টা কৰিম কি সেটিংছৰ কেনে ধৰণৰ ডিটেইলছ ইয়াতে ভিভোৱে প্ৰভাইড কৰিছে গতিকে মই এবাউট ফোনটো সিলেক্ট কৰোঁ এবাউট ফোন ক'ত আছে চাম চোৱাৰ পিছতে কিছু ডিটেইলছ মই আপোনালোকক ক'ব চেষ্টা কৰিম বন্ধুসকল এবাউট ফোনটো অন কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে এটা প্লাছ পইণ্ট আৰু এটা আছে আপোনালোকে ইয়াতে 8GB ৰ পৰা ৰেমটো আপোনালোকে 4GB লৈ আপগ্ৰেড কৰিব পাৰিব মতলব 8/4 12GB লৈকে আপোনালোকে আপডেট কৰিব পাৰিব বহুত প্লাছ পইণ্ট হয় আৰু ইয়াতে 128GB ইন্টাৰনেল ষ্ট'ৰো আছে আৰু 11 এন্ড্ৰইড ভাৰ্জন বন্ধুসকল 11 হয় গতিকে এবাউট ফোনত এইখিনি ডিটেইলছ ভিভোৱে খুব ধুনীয়াকৈ হাইলাইট কৰিছে মডেল নম্বৰৰ সৈতে গতিকে বন্ধুসকল ফোনটো পাৰচেজ কৰক বহুত কম দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব ডেসক্ৰিপচনত নাম্বাৰ আছে পাৰচেজ কৰক সেম ডে ডেলিভাৰী পাব গতিকে বন্ধুসকল ফোনটো আপোনালোকে পাৰচেজ কৰিব বন্ধুসকল বেছিক ডিটেইলছ এইখিনি ফোনটোৰ ক'বলগীয়া বিশেষ ডিটেইলছ আৰু একো নাই গতিকে ভিডিওটো শেষলৈকে চাইছে যিহেতু যিসকলে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু অসমীয়াত এনেধৰণৰ যদি অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল ভিডিওটো কেনে লাগিল চাই কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আগলৈ যদি এনেকৈ অসমীয়াত ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল ইয়াৰ পিছতে মই আপোনালোকক আনবক্সিং কৰি থকা ৰিয়েলমি এটা খুব নতুন মডেল C33 নতুনকৈ লঞ্চ হৈছে মাৰ্কেটত এভেইলেবল প্ৰেজেণ্ট হোৱা নাই কিন্তু মই ইয়াৰ পিছতে আনবক্সিং কৰি আপোনালোকক সেইটো মডেলো দেখাম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আজিলৈ ভিডিঅ'টো বন্ধুসকল ইমানতে শেষ কৰিছোঁ যদি এই ভিডিঅ'টো চাই ভাল লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি বন্ধুসকল জনাওক আকৌ এটা হাম্বেল ৰিকুৱেষ্ট থাকিলে আপোনালোকলৈ বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰিছোঁ বাই বাই